Hey guys, মই এতিয়া গৈ আছো নাগালেণ্ড। নাগালেণ্ডৰ এটা পিকনিক প্লেচ আছে শুকান ঘাট, ওচৰতে জাংচন পাহাৰ আছে। বলো আৰু হাই টু এ গাইজ, নাগালেণ্ডৰ জাংচন পাহাৰ। আৰু গাইজ, এইটোৱে হ'ল শুকান ঘাট পিকনিক প্লেচ। এইটো নাগালেণ্ডত আছে গাইজ। আৰু এইবিলাক বগৰী গছ আছে। চেনেল আৰু মই সন্তোষ স্বাগতম জনালোঁ এটা নতুন ভিডিঅ'লৈ। আৰু মই এতিয়া আছোঁ নাগালেণ্ডত। নাগালেণ্ডৰ এইটো মোৰ পাছফালে জাংচন পাহাৰ আৰু এইটো ভুগদৈ নদী। জীৱনত প্ৰথমবাৰ নাগালেণ্ড আহিছোঁ, ভাল লাগিছে। আৰু এইটো এটা পিকনিক প্লেচ হয় গাইজ। এইটো চাব, ইয়াত পিকনিক খাবলৈ আহে মানুহ। পিকনিক প্লেচ, পিকনিক পইণ্ট। আৰু ইয়াত আহি বহুত ভাল লাগিছে। আৰু জীৱনত প্ৰথমবাৰ নাগালেণ্ড আহিছোঁ, বহুত বেছিয়ে ভাল লাগিছে। তো আপুনিও আহিব পাৰে, ইয়াত পিকনিক খোৱা জেগা হয়। এইটো বহুত ভাল আছে। মই অকলে অহা নাই, এইটো মাইনা আহিছে আৰু মাইনাৰ দেউতা আহিছে। মাইনা, ইয়াত আহি কেনেকুৱা লাগিছে ক? ভাল লাগিছে, ভাল লাগিছে। তো ইয়াত পিকনিক খাবলৈ আহিছিলি নাই আগত? আহিছিলোঁ। কি খাইছিলি ক? মাংস। ये तो लेटेस्ट न्यूज़ है। और अभी तो रुको, क्लाइमेक्स अभी बाकी है। ठीक है। की को देखो की कोई तो भाल नहीं चाहिए। देखो की कहूँ तत्या को आज लीजिए। ओह हे गाइस, वेलकम टू माय चैनल। हे बॉय। আৰু মই এতিয়া আছোঁ ক'ত? এইটো কৈ কি হয়, এইটো মই নাজানো যে এইটো লেটেষ্ট নিউজ কেলৈ? মাইনা, এইটো মাইনা কি ক'ব? অ মাইনা, তই কৈ দে, ইয়াত পিকনিক খাবলৈ আহিবি কৈ দে। এইটো লেটেষ্ট নিউজ আৰু গাইজ, এইটোৱে আছিলে আজিৰ ভিডিঅ'টো। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগ পাম নতুন এটা ভিডিঅ'ত, তেতিয়ালৈ বাই।